ধলপুর কচুয়া আঠাবাড়ী শ্রী শ্রী গোপাল মহাপ্রভু স্থানৰ সৌজন্যত লখিমপুর জেলা রাইজর সহযোগত কোঁৱৰ গাঁৱৰ জোনাকী যুব সংঘৰ খেলপথাৰত 13 মার্চৰ পৰা আয়োজিত কৰিবলৈ লোৱা হৈছে সদৌ অসম ভাওনা সমাৰোহ। এই ভাওনা সমাৰোহৰ লাইখুঁটা স্থাপনৰ বাবে প্ৰায় 3000 ভকতে নাম প্ৰসংগত অংশগ্ৰহণ কৰিব। এই নাম দেওবাৰে উত্তৰ লখিমপুৰ টাউন বৰ নামঘৰত অনুশীলনৰ শুভাৰম্ভণি কৰা হয়। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱক আদৰিবলৈ সকলো ফালৰ পৰা প্ৰস্তুতি কৰি তুলিছে। আমি আপোনালোকে ইতিমধ্যে জ্ঞাত হৈছে ধলপুৰ কচুৱা আঠাবাৰী শ্ৰী শ্ৰী গোপাল মহাপ্ৰভুৰ স্থানৰ সৌজন্যত লখিমপুৰ জিলাৰ সমগ্ৰ ৰাইজৰ একঠাই হৈ আমি সদৌ অসম ভিত্তিক ভাওনা সমাৰোহ ভাগি অহা 13 মার্চৰ পৰা 29 মার্চ 28 ফাগুনৰ পৰা 5 চ'তলৈকে আমি অনুষ্ঠান অনুষ্ঠিত কৰিবলৈ লৈছোঁ। তাৰ পৰিপ্ৰেক্ষিততে আমি অহা 15 ডিচেম্বৰ তাৰিখে আমাৰ লাইখুঁটা স্থাপন কৰা হ'ব। আমি লাইখুঁটা স্থাপন কৰাৰ মানস কৰি পেলাই বৈদিক সমাজৰ তত্ত্বাৱধানত আমি লাইখুঁটা স্থাপন কৰিম। তাত 1000 গৰাকী ভকত বৈষ্ণৱে নাম লোৱা হ'ব আৰু 1500 গৰাকীয়ে দিহানামে আয়তীয়ে তাত দিহানাম পৰিৱেশন কৰা হ'ব। 1081 আমি তাত বন্দী প্ৰজ্বলন কৰিম। প্ৰজ্বলন কৰি সেইদিনাখন আমি আনুষ্ঠানিকভাৱে আনুষ্ঠানিকতা প্ৰকাশ পাব। তাৰ পৰৱৰ্তী সময়ত আমি বিভিন্ন সত্ৰৰ সত্ৰাধিকাৰসকলক আমি তিনিখন সত্ৰৰ সত্ৰাধিকাৰক ইতিমধ্যে নিমন্ত্ৰণ কৰা হৈছে। আমাৰ 2000 আয়তীয়ে দিহানাম পৰিৱেশন কৰা হ'ব আৰু 1000 গৰাকীয়ে আমাৰ প্ৰাৰ্থনা, আমি এটা পৰিৱেশ ৰচনা কৰি পেলাই মানে প্ৰথম পৰ্যায়তে আমি এটা প্ৰাৰ্থনা আধ্যাত্মিক এটা পৰিৱেশ ৰচনা কৰাৰ মানস কৰি পেলাই আমি 1000 গৰাকী যুৱতীৰ মানে দ্বাৰাই আমি এটি প্ৰাৰ্থনাৰে শুভাৰম্ভ কৰিম। তাৰ লগতে আমাৰ 501 গৰাকী শিশু শিল্পী থাকিব। তাত কৃষ্ণ নাচ আমি অনুষ্ঠান অনুষ্ঠিত কৰিম আৰু বিভিন্ন আমাৰ 21খন উপসমিতি ইতিমধ্যে গঠন কৰা হৈছে। 21খন উপসমিতি বিভিন্ন উপসমিতিত আমি সমগ্ৰ অসমৰ ৰাইজৰ প্ৰতি আমি এটা বাৰ্তা আমি ইয়াৰ পৰাই আমি দিব বিচাৰিছোঁ যে আমি সকলোৱে আহক, আমাৰ এটা অনুষ্ঠান, এই অনুষ্ঠানটোত আপোনালোকে সহযোগিতা আগবঢ়াওক আৰু সহযোগিতা আগবঢ়াইলে আমাৰ আপোনালোকৰ উপস্থিতি আমাৰ আশীৰ্বাদ হ'ব বুলি আমি অনুভৱ কৰিছোঁ। আমি এই বৰ্ণাঢ্য কাৰ্যসূচীৰ ভাগত সকলোৰে সহায় সহযোগিতা আমি কামনা কৰিছোঁ। আমি আশা ৰাখিছোঁ লখিমপুৰীয়া সমগ্ৰ সমাজে এটা শুভবাৰ্তা অসমলৈ আমি প্ৰেৰণ কৰাৰ এটা প্ৰয়াস কৰিছোঁ যে সুন্দৰভাৱে অসমীয়া সংগৰী কলা কৃষ্টি সম্পৰ্কত আৰু আমাৰ কৃষ্টি আধ্যাত্মিক সাংস্কৃতিক জগতখনক বিস্তাৰিতভাৱে সকলোকে সাঙুৰি একঠাই কৰি বিভিন্ন জাতি ধৰ্ম গোষ্ঠী সকলোকে মিলাই আমি একঠাই কৰি পেলাই শংকৰ গুৰুজনৰ আদৰ্শ আৰু নীতিৰ ওপৰত ভিত্তি কৰি আমি এই অনুষ্ঠানবিলাক অনুষ্ঠিত কৰিবলৈ লৈছোঁ। ইতিমধ্যে গোপাল মহাপ্ৰভুৱে সময়ে সকলো ক্ষেত্ৰতে সকলো সমাজকে এই কথাখিনি অৱগত কৰা হৈছে যে আমাৰ ভাওনা অনুষ্ঠান বা আমি যিখিনি অনুষ্ঠান কৰিছোঁ এইখিনি আধ্যাত্মিক অনুষ্ঠান, এই আধ্যাত্মিক অনুষ্ঠানৰ যোগেদি আমি উঠি অহা নৱপ্ৰজন্মক যাতে আমি একঠাই কৰি পেলাই আমি আসূয়া অপ্ৰীতিক এই গোটেই ঘটনাবিলাক আমি নিষেধ কৰাৰ মানস কৰা হৈছে। আমি এই মানসৰ যোগেদি এই কৰ্মভাগীৰ যোগেদি আমি আশা ৰাখিছোঁ লখিমপুৰ জিলাখনত এক শুভ চিন্তাদায়ক হ'ব আৰু শুভবাৰ্তা আমি প্ৰেৰণ কৰিব পাৰিম। আমি আশা আৰু বিশ্বাস যে আমি সকলোকে একঠাই কৰি পেলাই আমি একঠাই কৰি পেলাই একাত্মভাৱে আমি সকলোৰে সন্মিলিতভাৱে আমি এই যাৱতী যুগীয়া এটা গুৰুজনাৰ যিটো নীতি, গুৰুজনাৰ যিটো আদৰ্শ, সেই আদৰ্শক আমি সন্মানিত কৰি পেলাই আমি সকলোৰে ক্ষেত্ৰত আমি জাগ্ৰত কৰাৰ এক মানস প্ৰয়াস কৰা হৈছে। তাৰ ইতিমধ্যে সম্পূৰ্ণভাৱে প্ৰস্তুতি চলাই আছে। পৰৱৰ্তী সময়ত আমি লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।